জখনৰ আনা জিলাসমূহৰ লগতে গোৱালপাৰা দুধনৈটো কঠোৰ হৈ পৰিছে আৰক্ষী অসম মেঘালয় সীমাত অদিনে নিশা আৰক্ষী অব্যাহত ৰাখিছে তালাচী অভিযান যদিও আন্তঃৰাজ্যিক আৰু আন্তঃজিলা যাতায়াত বন্ধ হৈ আছে তাৰ মাজতে সুযোগ বুজি দুষ্কৃতিকাৰীয়ে যাতে স্বাধীনতা দিৱসৰ কাৰ্যসূচীত কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবে আন সকলো যান বাহন টন টনকৈ তালাচী চলাই গৈছে ডামৰা আৰক্ষীয়ে সমাগত স্বাধীনতা দিবস আৰু এই স্বাধীনতা দিবসৰ প্ৰাক্ষণত দেখিবলৈ পোৱা গৈছে কঠোৰ হৈছে আৰক্ষী প্ৰশাসন অন্যান্য জিলাৰ লগতে গোৱালপাৰা জিলাতো দেখিবলৈ পোৱা গৈছে আৰক্ষীয়ে নাকা চেকিঙৰ ব্যৱস্থা কৰিছে যদিও বা আন্তঃজিলা বন্ধ হৈ আছে কিন্তু এই সুযোগতে আচলতে একাংশ উগ্ৰপন্থী সংগঠনে কুটাঘাত সংঘটিত কৰাৰ প্ৰয়াস কৰিব পাৰে তাক লৈ আচলতে কোনো ধৰণৰ হুৰুঙা ৰাখিব বিচৰা নাই আৰক্ষীয়ে যাৰ কাৰণে এতিয়া দেখিবলৈ পোৱা গৈছে দুধনৈত নাকা চেকিঙৰ ব্যৱস্থা কৰা হৈছে আৰু এতিয়া মই উপস্থিত আছোঁ দুধনৈৰ যি ডামৰা চহৰখন আছে ডামৰা চহৰতে দেখিবলৈ পোৱা গৈছে ইয়াতে নাকা চেকিঙৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে আৰু এনেধৰণে আপোনালোকে দেখিবলৈ পাইছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰিছে কাৰণ ইয়াৰ পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ যে স্বাধীনতা দিৱসেই হওক বা গণৰাজ্য দিৱসেই হওক তাৰ প্ৰাক্ষণত আচলতে দুধনৈকে ধৰি দুধনৈ আশে পাশে থকা চহৰসমূহত কুটাঘাত সংঘটিত হৈছিলে বোমা বিস্ফোৰণৰ নিচিনা ঘটনা সংঘটিত হৈছিলে আৰু তাৰ পৰিৱেশ আচলতে তেনেকুৱা ঘটনা যাতে পুনৰবাৰ সংঘটিত হ'ব নোৱাৰে তাৰ কাৰণে এনেধৰণে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষীয়ে ইয়াৰ ডামৰা আৰক্ষী আৰু মেঘালয় এইটো হৈছে মেঘালয় সংযোগী এটা ৰাষ্ট্ৰীয় ঘাইপথ আৰু মেঘালয়ৰ পৰা কোনো উগ্ৰপন্থী সদস্যই হওক বা কোনো কুটাঘাতকাৰীসকলে হওক আচলতে অসমত প্ৰৱেশ কৰি বা দুধনৈ বা গোৱালপাৰাত প্ৰৱেশ কৰি যাতে কোনো ধৰণৰ কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবে সষ্টমী আছে আৰক্ষী আৰক্ষীৰ বিষয়গৰাকী আছে তেখেতৰ পৰা পোনে পোনে জানিব বিচাৰিম কেনেকুৱা চেকিং চলিছে আমাৰ চেকিং অহৰ্নিশে চলি আছে হয় আৰু যিহেতু আমাৰ ইয়াত এইটো সীমাৱৰ্তী এলেকা মেঘালয় আৰু অসমৰ সীমাৱৰ্তী এলেকা ইয়াত আমি সদায় চেকিং অহৰহ আমি কৰিয়েই থাকোঁ আৰু যিহেতু আজি হেৰিলৈ আমাৰ 15 আগষ্টলৈ আকৌ বেছিদিন নাই মাত্ৰ 2-3 দিন আছে গতিকে আমি এতিয়া সষ্টম হৈ আছোঁ যাতে কোনো ধৰণৰ দুষ্কৃতিকাৰীয়ে কোনো ধৰণৰ মানে কুটাঘাতমূলক ঘটনা সংঘটিত কৰিব নোৱাৰে তাৰ কাৰণে যত পাৰোঁ আমি চেষ্টা কৰি চলাই আছোঁ আন্তঃজিলা বন্ধ হৈ আছে তাৰ মাজতে আচলতে সুযোগ গ্ৰহণ কৰি মেঘালয়ৰ পৰা একাংশ উগ্ৰপন্থী সংগঠন গোৱালপাৰা বা নামনিলৈ নামি আহি কুটাঘাত সংঘটিত কৰাৰ সম্ভাৱনা নিশ্চয়কৈ থাকে এনেকুৱা সময়ত নাই তেনেকুৱাতো এতিয়ালৈকে দেখা যোৱা নাই তথাপিও আমি আমাৰ কৰ্তব্য পালন কৰি আছোঁ এইখিনি ধন্যবাদ জনাইছোঁ তেখেতসকলৰ কৰ্তব্য তেখেতসকলে পালন কৰি আহিছে কাৰণ মই কৈছোঁ যে ইয়াৰ পূৰ্বে দুধনৈত কেইবাবাৰো বোমা বিস্ফোৰণৰ দৰে ঘটনা সংঘটিত হৈছিলে আৰু আমি যদি সেই ঘটনাসমূহ চাওঁ তেতিয়াহ'লে উগ্ৰপন্থী সদস্যসকল আৰক্ষী অনুসন্ধানৰ পিছত খবৰলৈ আহিছিলে যে পোহৰলৈ আহিছিলে সেয়া হৈছে মেঘালয়ৰ পৰা নামি আহি সেই উগ্ৰপন্থী সদস্যসকলে বা উগ্ৰপন্থীসকলে বা কুটাঘাতকাৰীয়ে ইয়াতে অনায়াসে আচলতে তেনেকুৱা কুটাঘাত সংঘটিত কৰে আৰু মেঘালয়লৈ গুচি যায় গতিকে তাৰ পৰিপ্ৰেক্ষিতত তেনেকুৱা ঘটনা যাতে পুনৰবাৰ সংঘটিত কৰিব নোৱাৰে তাৰ কাৰণে এতিয়া এনেধৰণে সষ্টম হৈছে আৰক্ষী তালাচী কৰি থকা দেখিবলৈ পাইছে সৰু বৰ সকলো বাহন আৰু অসমত প্ৰৱেশ কৰা বিশেষকৈ মেঘালয়ৰ পৰা অসমত প্ৰৱেশ কৰা সকলোবোৰ যান বাহন সেয়া দুচকীয়া তিনিচকীয়া চাৰিচকীয়া বা আনকি বাহনেই নহওক সকলো বাহনে তন্ন তন্নকৈ পৰীক্ষা কৰিছে তালাচী চলিছে আৰু এনেধৰণে এতিয়া স্বাধীনতা দিৱসৰ প্ৰাক্ষণত আৰক্ষীয়ে নাকা চেকিং তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে